সন্মুখত পোহৰৰ উৎসৱ দীপান্বিতা। দীপান্বিতাৰ উপলক্ষে এতিয়া ব্যাপক ব্যস্ততা বৃদ্ধি পাইছে মৃৎশিল্পীসকলৰ। দীপাৱলীৰ দিনা আপোনাৰ ঘৰৰ চৌপাশ আলোকেৰে উজ্বলাই তুলিবলৈ দিন ৰাতি একাকাৰ কৰিছে টিংখাঙৰ এটা পৰিয়ালে। মৃৎশিল্পীসকলে সাজি উলিয়াইছে সৰুপৰ বিভিন্ন আকৃতিৰ মাটিৰ চাকি। টিংখাঙৰ এই পৰিয়ালটোত এতিয়া ভীষণ ব্যস্ততা। দিনে নিশাই কুমাৰশালিত মাটিৰ চাকি প্ৰস্তুত কৰাত ব্যস্ত এওঁলোক। চাওক কিদৰে ঘৰৰ ভিতৰে বাহিৰে শাৰী শাৰীকৈ সজাই থোৱা হৈছে মাটিৰ চাকিসমূহ। টিংখাঙৰ সৰুজনী চাহ বাগিচাৰ অন্তৰ্গত মাজগাঁৱৰ ফেকু পণ্ডিত আৰু ৰাজেশ পণ্ডিত নামৰ পিতা পুত্ৰৰ এই মৃৎ উদ্যোগটোৱে সুদীৰ্ঘ বছৰ ধৰি টিংখাঙৰ লগতে উজনি অসমৰ বিভিন্ন প্ৰান্তত মাটি চাকিৰ যোগান ধৰি আহিছে। বিশেষকৈ দীপান্বিতাৰ পূৰ্বে ব্যাপক হাৰত বৃদ্ধি হয় ইয়াৰ চাহিদা। এইবাৰ প্ৰায় 2.5 লাখ মাটি চাকি প্ৰস্তুত কৰাৰ লক্ষ্য বান্ধি লৈছে এই পৰিয়ালটোৱে। বৰ্তমান প্ৰতি হেজাৰত 1000 টকাকৈ পাইকাৰী হাৰত বিক্ৰী কৰা হৈছে এই মাটিৰ চাকিসমূহ। ফেকু পণ্ডিতৰ এই ক্ষুদ্ৰ উদ্যোগটোৰ জৰিয়তে নিজে স্বাৱলম্বী হোৱাৰ লগতে বৰ্তমানে অন্য 2 জন লোককো সংস্থাপন দিবলৈ সক্ষম হৈছে। নামটো ৰাজেশ মতে। আপুনি কেতিয়াৰ পৰা বৃত্তি সৈতে জড়িত? আপোনাৰ মোৰ ককাদেউতাৰ পৰা, আৰু ককাদেউতা কৈছিলে মোৰ পাপাও কৰি আছে, ময়ো ইয়াৰ লগত জড়িত। আৰু আপোনাৰ এতিয়া মানে আপোনাৰ হেৰি দীপাৱলীৰ কাৰণে চাকি বনোৱা হৈছে, যিহেতু মানে চব মানে এতিয়া বৰ্তমান চাকি মানে কিমানমান এইবাৰ প্ৰস্তুত কৰা হৈছে? ঘৰৰ পৰা ইয়াৰ পৰা লৈ যায়? হয় হয়, পাইকাৰী হাৰত দিয়ে? হয় হয়, পাইকাৰী হাৰত। কেনেকৈ ৰেটবোৰ? আমাৰ 1000ত 1000 পাৰ পিছ 1 টকা। আমাৰ এই চীনা মাটিৰ আপোনাৰ যিটো চাকিটো ওলাইছে বা টুনি লাগে, এইটো হৈ আমাৰ মানে বহুত অসুবিধা হৈছে। আমাৰ মানে আগতে যিমান লাগিছিলে বা বিচাৰিছিলে, এই তেনেকুৱা মানে আগৰ লেখীয়া মানে ইমান হেৰি নাই, বিক্ৰী নাই। আৰু আপোনাৰ ইয়াত যিমানে চীনা মাটি হওক, মানে চীনা মাটি আপোনাৰ মাৰ্কেটত বহুত এভেইলেবল হৈছে, সেইটো কাৰণে আমাৰ মানে অলপ হেৰিটোত মানে বহুত প্ৰভাৱ পৰিছে।